नमस्कार प्रिय बंधु बान्धवी सकलोक स्वागत चेनेल इकोहिपाठ आज भिडिओ जो 31 अक्टोबर तारिखे हो जा जूनियर इंजिनियर पोस्टर एग्जाम आज पी एच सी डिपार्टमेंटर क्वेश्चन पेपर सल्व कर जीत एग्जाम हो जा किसुद हल प्राय 10 दिन हो गल गए निश्चय क्वेश्चन खेल एन्सार खि विचार पासे कि आपकामिंग जिस एग्जाम आज रिसार्च टेन्ट ए पी ओ आन विभिन्न ग्रेड 3 ग्रेड 4 ग्रेड 2 पर्यायर परीक्षा सो सही समूह सहायक हुआक एशटा क्वेश्चन और तर साइमल्टेनियसली एडिशनल इनफर्मेशन प्रोवाइड कर जत्न करम पेपर खुद सल्व कर आगो और पलम नक मूल भिडिओ स्टार्ट विचार सो प्रथम क्वेश्चन तो सीसे प्रेसिडेंट और वाइस प्रेसिडेंट अफ इंडियार जी इलेक्शन प्रसिजियर तक जो क्या डिस्प्यूट थे क्या वितर्क है तैयार समाधान सूत्र कूने निर्णय कर सो अपन खि आपल पढ़ी निश्चय सुप्रीम कोर्ट एटर्नी जेनेरल पार्लियामेंट और ECI और यार शुद्ध उत्तर तो सुप्रीम कोर्ट अफ इंडिया इतना आर्टिकल 71 of the Indian Constitution ই কইছে যে matters relating to or connected with the election of president or vice president all doubts and disputes arising out of it shall be inquired and decided by supreme court whose decision shall be final অর্থাৎ ultimately যে ডিসিশন সুপ্রিম কোর্টে লব হেতুই নির্ণায়ক হব গটিকে এই ক্ষেত্রত 71 নম্বৰ আৰ্টিকলত স্পষ্টভাৱে সুপ্রিম কোর্টক এই দায়িত্ব প্ৰদান কৰা আছে তাৰ পিছত কৰিছে দা কাউন্সিল অফ মিনিষ্টার ইনক্লুডস এটো সহজ প্ৰশ্ন পূৰ্বতেও আহিছে সো যেতিয়া কেবিনেট কাউন্সিল বুলি কোৱা হয় মিনিষ্টেৰিয়েল কাউন্সিল বুলি কোৱা হয় তেতিয়া তাত কি কি ইনক্লুড হৈ থাকে তাত কেবিনেট মিনিষ্টাৰো থাকে মিনিষ্টাৰ অফ ষ্টেটছো থাকে আৰু ডেপুটি মিনিষ্টাৰ থাকে এই তিনি ধৰণৰ মিনিষ্টাৰৰ কেটাগৰিৰে কাউন্সিল অফ মিনিষ্টাৰ্ছখন গঠিত হয় আৰু এইখনৰ আটাইতকৈ শীৰ্ষ পৰ্যায়ত কোন থাকে টপ অফ অল দিছ মিনিষ্টাৰ ষ্টেন্স দ্য প্ৰাইম মিনিষ্টাৰ গতিকে এই কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ আমাৰ বিবেচনাত হ'ব অপচন ডি অল অফ দ্য এভ'ভ তাৰপিছত কুৱেশ্যন নম্বৰ 3 কৰিছে দ্য পাৱাৰ অফ সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া টু ডিচাইড ডিছপিউট বিটুইন চেণ্টাৰ এণ্ড ষ্টেট কেন্দ্ৰ আৰু ৰাজ্যসমূহৰ মাজত যদি কিবা বিতৰ্কৰ সৃষ্টি হয় তেতিয়াহ'লে তাক সমাধান সূত্ৰ নিৰ্ণয় কৰাৰ যি সুপ্ৰিম কোৰ্টৰ পাৱাৰ সেই পাৱাৰটো তাৰ কোনটো জুৰিছডিকশ্যনত পৰে সেইটো সুধিছে এতিয়া সুপ্ৰিম কোৰ্টে মূলতঃ তিনি ধৰণৰ জুৰিছডিকশ্যন এনজয় কৰে তেওঁলোকে সেইখিনি হৈছে কমে অৰিজিনেল জুৰিছডিকশ্যন তাৰপিছত এপেলেট জুৰিছডিকশ্যন আৰু এডভাইজৰী জুৰিছডিকশ্যন এতিয়া ইয়াত যোনটো চেণ্টাৰ আৰু ষ্টেটৰ মাজৰ ডিছপিউট নিৰ্ণয় কৰাৰ যোনটো জুৰিছডিকশ্যন সেইটো হৈছে অৰিজিনেল জুৰিছডিকশ্যন আৰু সুপ্ৰিম কোৰ্টে সেই চেণ্টাৰ ষ্টেটেই হওক বা চেণ্টাৰ আৰু বহুকেইখন ষ্টেটৰ মাজত হওক বা ষ্টেটবোৰৰ মাজত হওক তেনেকুৱা ধৰণৰ যিকোনো ডিছপিউট ছল্ভ কৰাৰ দায়িত্ব তেওঁলোকে অৰিজিনেল জুৰিছডিকশ্যনৰ আণ্ডাৰত তেওঁলোকৰ থাকে আৰু এডভাইজৰী জুৰিছডিকশ্যনত আৰ্টিকল 143 আহে আৰ্টিকল 143 আণ্ডাৰত প্ৰেচিডেণ্টে কিবা বিশেষ বিষয়ত সুপ্ৰিম কোৰ্টৰ পৰামৰ্শ গ্ৰহণ কৰিব পাৰে সেইটো এডভাইজৰী জুৰিছডিকশ্যনত আহে আৰু এপেলেট জুৰিছডিকশ্যনত কি আহে যে সুপ্ৰিম কোৰ্টখন এখন কোৰ্ট অফ এপিল হয় আৰু লোৱাৰ কোৰ্টসমূহত যদি কিবা ডিচিশ্যন দিয়া হয় লোৱাৰ কোৰ্টত যদি কিবা গোচৰ নিষ্পত্তি হয় আৰু সেই সন্দৰ্ভত এপিল কৰিব লগা হয় তেতিয়াহ'লে একেবাৰে সুপ্ৰিম অথৰিটি হিচাপে সুপ্ৰিম কোৰ্টত সেই গোচৰসমূহ এপিল কৰিব পাৰে তাৰপিছত কুৱেশ্যন নম্বৰ 4ত সুধিছে যে পাৰ্লিয়ামেণ্টৰ যিসমূহ জইণ্ট ছেচন থাকে যুটীয়া অধিৱেশন সেইসমূহ প্ৰিচাইড অভাৰ কোনে কৰে চ' সেইসমূহ প্ৰিচাইড অভাৰ কৰে স্পীকাৰ অফ লোকসভাই চ' শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কিন্তু এইখিনিতে এটা মনত ৰাখিব লাগিব যে আৰ্টিকল 108 আৰ্টিকল 108ত এইটো কোৱা আছে যে জইণ্ট ছেটিং অফ পাৰ্লিয়ামেণ্টো কোনে কল কৰিব সেইটো প্ৰেচিডেণ্টে কল কৰিব চ' জইণ্ট ছেটিঙৰ লগত জড়িত আৰ্টিকলটো হৈছে আৰ্টিকল 108 তাৰপিছত কুৱেশ্যন নম্বৰ 5ত কি দিছে আমি চাওঁ ইয়াত কৈছে যে হুইচ অফ দ্য ফলোয়িং আৰ্টিকল এম্পাৱাৰ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া টু ডিক্লেয়াৰ ইমাৰ্জেঞ্চি ডিউ টু ফেইলাৰ অফ কনষ্টিটিউচনেল মেচিনাৰী অফ এ ষ্টেট অৰ্থাৎ এখন ৰাজ্যত যিটো সাংবিধানিক শাসন ব্যৱস্থা সেইটোৰ যদি ফেইল হোৱা বুলি অনুভৱ কৰা হয় তেতিয়াহ'লে প্ৰেচিডেণ্টে কোনটো ইমাৰ্জেঞ্চি কোনটো আৰ্টিকলৰ আণ্ডাৰত ঘোষণা কৰিব পাৰে এইটো হৈছে আৰ্টিকল 356 চ' এইটোক প্ৰেচিডেণ্টছ ৰুল বুলিও কোৱা হয় এতিয়া ইমাৰ্জেঞ্চিৰ প্ৰকাৰ কেইটা হয় সেইটো গুৰুত্বপূৰ্ণ প্ৰথমটো হৈছে আৰ্টিকল 352 এইটোক কোৱা হয় নেশ্যনেল ইমাৰ্জেঞ্চি বুলি তাৰপিছত আৰ্টিকল 356ক কনষ্টিটিউচনেল ইমাৰ্জেঞ্চি বুলি কোৱা হয় আৰু ইয়াক প্ৰেচিডেণ্টছ ৰুল বুলি কোৱা হয় আৰু আৰ্টিকল 362 হৈছে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি ইয়াৰে আৰ্টিকল 362 এতিয়ালৈকে এবাৰো ব্যৱহাৰ হোৱা নাই ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি এতিয়ালৈকে ডিক্লেয়াৰ হোৱা নাই আৰু আৰ্টিকল 352 আৰু 356 বহুতকেইটা অকেজনত সেইসমূহ ডিক্লেয়াৰ হৈ আহিছে ইতিমধ্যে তাৰপিছত কুৱেশ্যন নম্বৰ 6ত সুধিছে যে পুলিচ প্ৰিজন পাছপৰ্ট আৰু ল' এণ্ড অৰ্ডাৰ এইকেইটাৰ ভিতৰত কোনটো ষ্টেট লিষ্টৰ এটা অংশ নহয় চ' ষ্টেট লিষ্টৰ কোনটো অংশ নহয় সেইটো হৈছে পাছপৰ্ট পাছপৰ্ট ছাবজেক্টটো ষ্টেট লিষ্টত নাই এইটো ইউনিয়ন লিষ্টৰ এটা বস্তু আৰু পাছপৰ্টৰ সন্দৰ্ভত ষ্টেট গভৰ্ণমেণ্টসমূহে কোনো সিদ্ধান্ত তেওঁলোকে ল'ব নোৱাৰে চ' পাছপৰ্ট ফলছ আণ্ডাৰ ইউনিয়ন লিষ্ট নেক্সট কুৱেশ্যন নম্বৰ 7ত আমি চাওঁ আৰ্টিকল 80 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ ফৰ্মেশ্যন অফ ৱাট চ'
আর্টিকল 80 ই রাজ্যসভার ফর্মেশনের উপর ডিল করে। সো অপশন এ শুড বি দ্য কারেক্ট অ্যান্সার। আর আর্টিকল 80 মতে রাজ্যসভার যে ম্যাক্সিমাম স্ট্রেংথ সে 250 হব পারে, তার ভিতর 12 জন হব নমিনেটেড বাই প্রেসিডেন্ট আর বাকি 238 জন হব রিপ্রেজেন্টেটিভ অফ দ্য স্টেটস এন্ড টু ইউনিয়ন টেরিটরিজ। সো ওভারঅল কিমান হয়ে গেছে তো 250 জন হয়ে গে ম্যাক্সিমাম স্ট্রেংথ। তারপর ইয়াত খুঁজেছে যে 21 বছরের পর 18 বছর ভোটিং এজ টু কমার যে এমেন্ডমেন্ট সে কোনটো। সো 61st এমেন্ডমেন্টর জড়িয়ে 61 সংখ্যক সংবিধান সংশোধনীর জড়িয়ে ইন দ্য ইয়ার 1988 আমার যেটা ভোট দিব পরার নিম্নতম সীমা সে 21 বছরের পর 18 বছর হ্রাস করা হয়েছিল। নেক্সট আমি চাও কুয়েশন নম্বর 9, ইয়াত খুঁজেছে যে সুয়েজ কেনেলে আফ্রিকা কিহৰ লগত সেপারেট করে। সো মূলত সুয়েজ কেনেলে কোন দুখন কন্টিনেন্টক কোন দুখন মহাদেশক কানেক্ট করে আছে খুঁজেছে, এখন হয়েছে আফ্রিকা আনখন হয়েছে এশিয়া। অপশন এ ইজ দ্য কারেক্ট এনসার। এতিয়া এই সুয়েজ কেনেলর লগতে আরো আনটা খুব গুরুত্বপূর্ণ কেনেল আছে যেটো হয়েছে পানামা কেনেল। এই দুইটাই ম্যানমেড ইঞ্জিনিয়ারিং মার্ভেল বলে এটা কোয়া হয়। এই সুয়েজ কেনেলটোর কথা যদি আমি চাব যাও, ইট ওয়াজ ফাউন্ডেড ইন দ্য ইয়ার 1869 আর ই কাক কাক কানেক্ট করে ই রেড সি আর মেডিটেরিয়ান সি এই দুটা এই দুখন সাগরক কানেক্ট করে। ইতিমধ্যে কইসো এশিয়া আর আফ্রিকা কি কানেক্ট করে। আর যদি পানামা কেনেলটোর কথা চাব যাও তেতিয়াহলে এটো 1914 চনত ইয়াক ফর্ম করা হয়েছিল আর ই কাক কাক কানেক্ট করে থাকে ই নর্থ আর সাউথ আমেরিকা এই দুখন কন্টিনেন্টকে কানেক্ট করে থাকে। তারপর কুয়েশন নম্বর 10 খুঁজেছে যে ক্যাশক্রপ এই গিটার ভিতর কোনটো ক্যাশক্রপ হয়। সো ক্যাশক্রপ বলে গেলে কি হয় যে যিসমূহ মেইনলি কমার্শিয়াল পারপাজর কারণে ব্যবহার হয় আর ইয়াক যিসমূহ মানুষে উৎপন্ন করে ক্যাশক্রপ সমূহ যেন গ্রো হাউসহোল্ড কনজামশনের তাক ব্যবহার নকরে, মূলত কমার্শিয়াল পারপাজত বিক্রির এই সমূহ ক্রপ কর সৃষ্টি হয়। সো সেইভাবে তাক ক্যাশ ক্রপ বলে কোয়া হয়। আর কটন জুট টি এই আটাইখিনি ক্যাশ ক্রপর আন্ডারতে পড়ে। সো অল অফ দ্য এবভ শুড বি দ্য কারেক্ট আনসার। আন কেটামান এনেকা ক্যাশ ক্রপর উদাহরণ যদি আমি উল্লেখ করব বিচার সেয়া হব কমে কফি, কোকো, সুগার কেন, তারপরে স্পাইসেস এটসেট্রা। তারপর কোয়েশন নম্বর 11 খুঁজেছে যে ম্যানগ্রোভ ভেজিটেশন ভারতবর্ষের আটাইতকৈ বেশিকৈ কত পোৱা যায়। সো ম্যানগ্রোভ ভেজিটেশন বা ম্যানগ্রোভ ফরেস্ট যে এরিয়া সমূহ আছে তার ভিতর আটাইতকৈ এক্সটেন্সিভলি ওয়েস্ট বেঙ্গলের যে সুন্দরবন এরিয়া সুন্দরবনতে ম্যানগ্রোভ ভেজিটেশন আটাইতকৈ বেশি পোৱা যায়। এই সুন্দরবন ডেল্টাটো এটো গঙ্গা নদীর মোহনাত ই অবস্থিত আর ইয়াতেই বর্তমান বিশ্বের ভিতর আটাইতকৈ লার্জেস্ট ম্যানগ্রোভ ফরেস্ট খন লোকেটেড হয়ে আছে। তারপর কুয়েশন নম্বর 12 আমার অসমের এখন বনাঞ্চলের বিষয়ে সুধিছে, সেখন হয়েছে সোনাইরূপাই ওয়াইল্ড লাইফ স্যাংচুরি। এই সোনাইরূপাই অভয়ারণ্য খন কোন জেলাত অবস্থিত সুধিছে, এখন হয়েছে শোণিতপুর জেলাত অবস্থিত এখন অভয়ারণ্য আর ই শোণিতপুর ডিস্ট্রিক্ট হিমালয়ের পাদদেশত অবস্থিত। তারপর কুয়েশন নম্বর 13 খুঁজেছে যে এই চারিখন নদীর ভিতর কোনখন সাউথ ব্যাঙ্ক ট্রিবিউটরি নহয়, দক্ষিণ পাড় উপনৈ নহয়। নদী কিখন হয়েছে কমে বুড়িদিহিং, বরগাং, দিখৌ আর কপিলি। সো এইখানের ভিতর কোনখন দক্ষিণ পাড় নহয়, সেখন হয়েছে বরগাং। সো শুদ্ধ উত্তরটা হব অপশন বি। এই বরগাং হয়েছে ই নর্থ ব্যাঙ্ক ট্রিবিউটরি আর নর্থ ব্যাঙ্ক ট্রিবিউটরি কেখনমান উদাহরণ আমি দিলব বিচারিছো, সেখানে হয়েছে কমে সোবনশিরি, রঙানদী, দিক্রং, বুড়ৈ, বরগং, জিয়াভরালি, তারপর উত্তরপাড়ে থাকা ধনশিরি, পুঠিমারি, মানস, বেকি, আই, সোনকোষ ইত্যাদি। এইখানে হয়েছে উত্তরপাড়ের। আনতে দক্ষিণ পাড়ের যদি উদাহরণ আমি দিব যাও তেতিয়াহলে সেয়া হব কমে বুড়িদিহিং, নদিহিং, দিচাং, দিখৌ, ভোগদৈ, দক্ষিণপাড়ে থাকা ধনশিরি, কপিলি, কুলসি, কৃষ্ণাই, দুধনৈ, জিঞ্জিরান ইত্যাদি। সো এইসমূহ গুরুত্বপূর্ণ এটা প্রশ্ন ব্রহ্মপুত্রের উপনদী সমূহের উপর প্রায় পরীক্ষা রাখা দেখা পাওয়া যায়। তারপর কুয়েশন নম্বর 14 কইছে যে পাসিঘাট আর পরশুরাম কুণ্ডর মাজত ব্রহ্মপুত্রের যে অংশ তাক কি বলে কোয়া হয়। সো মূলত ব্রহ্মপুত্রখন তিনটা সুঁতি লগ হয়ে গঠন হয়েছে, তার পাসিঘাটর অংশটোত ব্রহ্মপুত্রক সিয়াং নদী বলে কোয়া হয়, আনহাতে পরশুরাম কুণ্ডর যে অংশ সেই অংশত তাক লোহিত নদী বলে কোয়া হয়। সো স্পেসিফিকালি এই প্রশ্নটোত কি বিচারিছে সেটা আমি নিশ্চিত হওয়া নাই, আমার বিবেচনাত অপশন ডি টু শুদ্ধ হব লাগে, কিন্তু এনসার কি মতে বেলেগ এটা এনসার দি থৈছে, আপোনালোকে এই সন্দৰ্ভত জনাব ডিমত যদি কিবা আছে। তাৰপিছত বৰাক নদীখন কৰবা অৰিজিনেট হৈছিল কৰিছে, সো ই জাববো মাউণ্টেনৰ পৰা ওলাইছে নগালেণ্ড আৰু মণিপুৰৰ সীমান্তৱৰ্তী আৰু তাৰ পৰা ওলাই ই অসমৰ মাজৰে বৈ আহিছে। সো বৰাক নদীৰ অৰিজিনেট পইণ্ট অৰিজিনেটিং পইণ্টটো হৈছে জাববো পিক। অপচন এ ইজ দ্য কৰেক্ট এনসার। তাৰপিছত কুৱেশ্চন নম্বৰ 16 কৰিছে যে গান্ধী সাগৰ ডেম ই কোনখন নদীৰ ওপৰত অৱস্থিত। সো গান্ধী সাগৰ ডেম ই সম্বল নদীৰ ওপৰত অৱস্থিত আৰু যদি ষ্টেট সোধে তেতিয়াহ'লে ষ্টেটখন হৈছে মধ্যপ্ৰদেশ।
তাৰপিছত কুৱেশ্যন নম্বৰ 17ত সুধিছে যে চাউথ ইষ্ট এছিয়ান পেনিনচুলাৰ আটাইতকৈ লং আটাইতকৈ লাৰ্জেষ্ট ৰিভাৰখন কি চ' এইটো আমাৰ বিবেচনাত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মেকং নদী ই হৈছে চাউথ ইষ্ট এছিয়াৰ আটাইতকৈ দীঘল নৈ আৰু ইয়াৰ যি দৈৰ্ঘ্য সি পায় 4,900 কিলোমিটাৰ হয় আৰু সেইকাৰণে আমি অপশ্যন এটোকে শুদ্ধ বুলি বিবেচনা কৰিছোঁ তাৰপিছত কুৱেশ্যন নম্বৰ 18ত সুধিছে যে টেম্পৰেট নিউ নেচাৰেল গ্ৰাছলেণ্ড অফ দ্য প্লেটিঅ' অফ ইণ্টেৰিয়ৰ চাউথ আফ্ৰিকা ইজ কল্ড চ' ইয়াত আমি জিঅ'গ্ৰাফিকেল লোকেশ্যনটো প্ৰথম চাই ল'ব লাগিব যিহেতু ইয়াত চাউথ আফ্ৰিকা কৈছে চাউদাৰ্ণ আফ্ৰিকাৰ যি আনকাল্টিভেটেড গ্ৰাছলেণ্ড এৰিয়া হয় তাক ভেল্ড বুলি কোৱা হয় যদি পেম্পাছৰ কথা সোধে পেম্পাছটো কোনটো এৰিয়াত হ'ব পেম্পাছটো হ'ব চাউথ আমেৰিকা মূলতঃ আৰ্জেণ্টিনা তাৰপিছতে ব্ৰাজিল উৰুগুৱে এই দেশসমূহত এই টেম্পৰেট ল'লেণ্ড এৰিয়াসমূহক পেম্পাছ বুলি কোৱা হয় প্ৰেৰীৰ কথা যদি সোধা হয় তেতিয়াহ'লে ই হ'ব মূলতঃ নৰ্থ আমেৰিকাত থকা ই গ্ৰাছলেণ্ড টেম্পৰেট গ্ৰাছলেণ্ড এৰিয়াসমূহ আৰু যদি ষ্টেপীৰ কথা সোধা হয় তেতিয়াহ'লে ই মূলতঃ ইষ্টাৰ্ণ ইউৰোপ আৰু চেণ্ট্ৰেল এছিয়াৰ ই গ্ৰাছলেণ্ড এৰিয়া হয় মূলতঃ কোনকেইখন দেশৰ কথা আমি মনলৈ আহে ৰাছিয়া তাৰপিছত কাজাকিস্তান তাৰপিছত ইউক্ৰেইন এই দেশসমূহত এই ষ্টেপী বনাঞ্চলসমূহ অৱস্থিত নেক্সট কুৱেশ্যন নম্বৰ 19ত সুধিছে যে মেক্সিমাম পিপল অফ দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ বেছি সংখ্যক মানুহে ব্যৱহাৰ কৰা ভাষাটো কি চ' এইটো এটা ট্ৰিক আছে সেইটো হৈছে যদি মেক্সিমাম পিপল অফ দ্য ৱৰ্ল্ড চিম্পলি সেই বুলি সোধে তেতিয়াহ'লে শুদ্ধ উত্তৰটো হ'ব ইংলিছ কিন্তু যদি নেটিভ স্পীকাৰৰ কথা সোধে যোনে মাতৃভাষা হিচাপে ব্যৱহাৰ কৰে তেতিয়া কিন্তু শুদ্ধ উত্তৰটো হ'ব মাণ্ডাৰিন চ' ইংলিছটো ফাৰ্ষ্ট লেংগুৱেজ হিচাপত বিশ্বৰ আটাইতকৈ বেছি সংখ্যক মানুহে নকয় তাৰ পৰিৱৰ্তে মাণ্ডাৰিন কয় আৰু মাণ্ডাৰিনটো মূলতঃ এইটো যিহেতু চাইনাৰ ভাষা আৰু চাইনাৰ যিহেতু জনবসতি আটাইতকৈ বিশ্বৰ ভিতৰত বেছি গতিকে বাই ডিফল্ট ফাৰ্ষ্ট লেংগুৱেজ হিচাপে মাণ্ডাৰিনটো আটাইতকৈ বেছি ব্যৱহাৰ কৰে কিন্তু ইংলিছটো ছেকেণ্ড লেংগুৱেজ হিচাপে বিশ্বৰ বহু দেশে ব্যৱহাৰ কৰে সেইবাবে অভাৰঅল ইংলিছ কোৱা মানুহৰ সংখ্যা আটাইতকৈ বেছি হৈ যায় সেইটো কাৰণে শুদ্ধ উত্তৰটো ইংলিছ হ'ব যদি নেটিভ স্পীকাৰ আটাইতকৈ বেছি থকা বিশ্বৰ ভাষাটো কি সোধে তেতিয়াহ'লে কিন্তু মাণ্ডাৰিন হ'ব তাৰপিছত কুৱেশ্যন নম্বৰ 20ত সুধিছে যে ইণ্ডিয়ান ৰেলৱে যে থাৰ্ড লাৰ্জেষ্ট ৰেলৱে হয় ৰাছিয়া আৰু কাৰ পাছত এতিয়া এই প্ৰশ্নটোত কিছু আমাৰ দ্বিমত আছে কিয়নো ইণ্ডিয়ান ৰেলৱেজক যদি আমি ৰেল নেটৱৰ্কৰ ভিত্তিত ধৰোঁ কিমান কিলোমিটাৰ ৰেল নেটৱৰ্কেৰে কানেক্ট হৈ আছে তেতিয়াহ'লে ইণ্ডিয়ান ৰেলৱে হয় থাৰ্ড পজিশ্যনত আছে কিন্তু ৰাছিয়াৰ পিছত নহয় মূলতঃ ইউ এছ এ আছে ফাৰ্ষ্ট পজিশ্যনত চাইনা আছে ছেকেণ্ড পজিশ্যনত আৰু ইণ্ডিয়া আছে থাৰ্ড পজিশ্যনত গতিকে ফাৰ্ষ্ট ইউ এছ এ চাইনা ছেকেণ্ড থাৰ্ড ইণ্ডিয়া আৰু ৰাছিয়া হ'ব ফ'ৰ্থ পজিশ্যনত চ' এইটোৰ এনচাৰ কি মতে চাইনা দি থৈছে চাইনা হয় ছেকেণ্ড পজিশ্যনত আছে কিন্তু ফাৰ্ষ্ট পজিশ্যনত আমাৰ মতে ৰাছিয়া নাই ইউ এছ এহে আছে আৰু এইটো কিহৰ ভিত্তিত এইটো ৰেল নেটৱৰ্কৰ ভিত্তিত কিমান কিলোমিটাৰ ৰেল পথেৰে সংযোজিত হৈ আছে নেটৱৰ্কটো সেইটোৰ ভিত্তিত আমি এই হিচাপখিনি প্ৰদান কৰিছোঁ তাৰপিছত কুৱেশ্যন নম্বৰ 21ত চেৰাও ডেন্স ফৰ্মটোৰ কথা সুধিছে এই চেৰাও ডেন্স ফৰ্মটো কোনখন ৰাজ্যৰ এটা ফক ডেন্স ফৰ্ম হয় সেইটো হৈছে এই মিজোৰামৰ এটা ডান্স ফৰ্ম আৰু যোনটো পপুলাৰলি আমি বেম্বো ডেন্স বুলি কওঁ এইটো খুব বিখ্যাত আমি সকলোৱে নিশ্চয় দেখিছোঁ চ' এই চেৰাও ডেন্সটো মিজোৰামৰ এটা ফক আৰ্ট ফৰ্ম হয় তাৰপিছত মপিন ফেষ্টিভেলটো কোনটো ট্ৰাইবে চেলিব্ৰেট কৰে সুধিছে এইটো শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মপিন ফেষ্টিভেলটো অৰুণাচল প্ৰদেশৰ যিসকল গালো ট্ৰাইব আছে তেওঁলোকে এইটো এটা এগ্ৰিকালচাৰেল ফেষ্টিভেল হিচাপে চেলিব্ৰেট কৰে তাৰপিছত তামাচা এইটো কোনখন ৰাজ্যৰ এটা ফক থিয়েটাৰ ফৰ্ম হয় সুধিছে চ' তামাচাটো হৈছে মহাৰাষ্ট্ৰৰ এটা ফক ফৰ্ম অফ থিয়েটাৰ আৰু অসমতো তেনেকুৱা ওজাপালি জাতীয় যিসমূহ ফক থিয়েটাৰ ফৰ্ম আছে সেইসমূহ খুব বিখ্যাত ৱেষ্ট বেংগলৰ ক্ষেত্ৰত এইটো যাত্ৰা ই খুব বিখ্যাত আৰু আন এটা খুব বিখ্যাত তেনেকুৱা ফক আৰ্ট ফৰ্ম আছে সেইটো হৈছে নৌটংকি এই নৌটংকিটো কোনখন ৰাজ্যৰ লগত ই মূলত অৰিজিনেট হৈছে সেইটো হৈছে UP অৰ্থাৎ উত্তৰ প্ৰদেশ তাৰপিছত গংগাসাগৰ মেলা কোনখন ৰাজ্যই অৰ্গেনাইজ কৰে সুধিছে গংগাসাগৰ মেলা কুম্ভ মেলাৰ পিছতেই আটাইতকৈ বেছি জনসমাগম হোৱা মেলা হিচাপে ছেকেণ্ড পজিশ্যনত আছে ফ্ৰম হিউমেন কংগ্ৰিগেশ্যন আৰু এই গংগাসাগৰ মেলাটো ই ৱেষ্ট বেংগলত আয়োজন হয় আৰু গংগা নদী আৰু বে অফ বেংগলৰ যি মোহনা সেই মোহনাৰ পইণ্টটোতেই ভক্তসকল সমাগম ঘটে আৰু গংগাসাগৰ মেলা অনুষ্ঠিত হয় তাৰপিছত লচুং নামৰ যিটো হাৰ্ভেষ্ট ফেষ্টিভেল আছে সেইটো কোনখন ৰাজ্যত কৰা হয় সুধিছে লচুং হাৰ্ভেষ্ট ফেষ্টিভেলটো মূলতঃ ছিকিমত কৰা হয় আৰু এইটোৰ জৰিয়তে যিটো ছিকিম ইজ নিউ ইয়েৰ আছে সেই নিউ ইয়েৰৰ আৰম্ভণি হৈছে বুলি বিশ্বাস কৰা হয় চ' লচুং কেন বি কানেক্টেড টু ইট ছিকিম ষ্টেট
তাৰপিছত মধুবনী যিটো ফক পেইণ্টিং এটা ফৰ্ম হয় সেইটো কোনখন ৰাজ্যত জনপ্ৰিয় কৰিছে? চ' মধুবনী আৰ্ট ফৰ্মটো এইটো বিহাৰৰ মিথিলাৰ যিটো ৰিজন আছে সেই মিথিলা ৰিজনটোৰ এটা খুব বিখ্যাত ফক আৰ্ট হয়। আৰু মধুবনী মানে হৈছে ফৰেষ্ট অফ হানি, আৰু এই মিথিলা পেইণ্টিংটো এইটো খুব এনচিয়েণ্ট এটা আৰ্ট ফৰ্ম হয় আৰু ই বিহাৰৰ মিথিলা ৰিজনটোৰ লগত জড়িত। তাৰপিছত কুৱেশ্যন নম্বৰ 27ত সুধিছে যে নৱৰোজ যিটো ফেষ্টিভেল হয় সেই ফেষ্টিভেলটো কোনটো ধৰ্মৰ লগত আমি কানেক্ট কৰিব পাৰোঁ? এতিয়া এই নৱৰোজ ফেষ্টিভেলটো এইটো হৈছে পাৰ্চিয়ান এইটো নিউ ইয়েৰ পাৰ্চিয়ান নতুন বৰ্ষৰ সময়ত এই ফেষ্টিভেলটো চেলিব্ৰেট কৰে। আৰু মূলত কোনটো উপাসনা কৰা কোনটো ধৰ্মৰ উপাসকসকলে ইয়াক চেলিব্ৰেট কৰে সেইটো হৈছে জৰোষ্ট্ৰিয়ানিজিম, যিসকলে উপাসনা কৰে সেইসকলে। এই জৰোষ্ট্ৰিয়ানিজিম এইটো পাৰ্চীসকলে মানি চলা বা বিশ্বাস কৰা এটা খুব এনচিয়েণ্ট রিলিজিয়াস ফর্ম হয়। তাৰপিছত চেৰজা নামৰ যিটো মিউজিকেল ইনষ্ট্ৰুমেণ্ট সেইটো অসমৰ কোনটো এথনিক গ্ৰুপে ব্যৱহাৰ কৰে সুধিছে? চ' চেৰজা এইটো বড়োসকলে ব্যৱহাৰ কৰে। বড়োসকলৰ খুব বিখ্যাত নৃত্য বাগৰুম্বা, এই বাগৰুম্বাৰ চিফুঙৰ সমান্তৰালভাৱে এই চেৰজা যিটো ইনষ্ট্ৰুমেণ্ট সেইটো ব্যৱহাৰ কৰা হয় আৰু এইটো হৈছে এটা ভায়লিন লাইক মিউজিকেল ইনষ্ট্ৰুমেণ্ট। তাৰপিছত কুৱেশ্যন নম্বৰ 29ত সুধিছে যে পুষ্কৰ ফেয়াৰ ক'ত অনুষ্ঠিত হয়, পুষ্কৰ মেলা ক'ত হয়? চ' পুষ্কৰ মেলা হয় ৰাজস্থানত। ৰাজস্থানৰ পুষ্কৰ মেলাখন হৈছে ভাৰতবৰ্ষৰ এখন অল্ডেষ্ট এনিমেল ফেয়াৰ আৰু ই কেমেল ফেয়াৰ হিচাপেও ই খুব বিখ্যাত। এতিয়া পুষ্কৰ মেলা ক'ত অনুষ্ঠিত হয়? পুষ্কৰ হ্ৰদৰ কাষত অনুষ্ঠিত হয়। এই পুষ্কৰ লেকটো বা পুষ্কৰ হ্ৰদটো হিন্দু ধৰ্মাৱলম্বী লোকসকলৰ বাবে খুব এটা পবিত্ৰ স্থান আৰু ই ক'ত অৱস্থিত? ই ৰাজস্থানৰ আজমেৰ ডিষ্ট্ৰিক্টত অৱস্থিত। তলৰ কোনটো ডেন্স ফৰ্ম গুজৰাটত প্ৰচলিত সেইটো সুধিছে? চ' গুজৰাটৰ গাৰ্বা যিটো নৃত্য সেইটো খুব বিখ্যাত। ইয়াত নৌটংকীৰ কথা ইতিমধ্যে কৈছিলোঁ ইউপি, ভাংৰাৰ কথা যদি সোধে তেতিয়াহ'লে হ'ব পাঞ্জাব, যদি কথকলিৰ কথা কয় কথকলিটো হৈছে এটা ক্লাছিকেল ডেন্স ফৰ্ম সেইটো কেৰালাত অৰিজিনেট হোৱা আৰু গাৰ্বাটো হৈছে গুজৰাট। চ' শুদ্ধ উত্তৰটো হ'ব ইয়াত গাৰ্বা। তাৰপিছত NSD নেশ্যনেল স্কুল অফ ড্ৰামা কোনটো বৰ্ষত এষ্টাব্লিছ কৰা হৈছিল সুধিছে? এইটো সংগীত নাটক একাডেমীয়ে প্ৰতিষ্ঠা কৰিছিল আৰু সংগীত নাটক একাডেমীয়ে 1959ত ইয়াক প্ৰতিষ্ঠা কৰিছিল এজ ওৱান অফ ইটছ কনষ্টুৱেণ্ট। চ' উদ্যোগটো হ'ব 1959 আৰু সমগ্ৰ বিশ্বৰ ভিতৰতে ইট ইজ ওৱান অফ দ্য ফৰমষ্ট থিয়েটাৰ ট্ৰেইনিং ইনষ্টিটিউচন হয়। তাৰপিছত হোজাগিৰি এই ফক ডেন্স ফৰ্মটো কোনখন ৰাজ্যৰ লগত জড়িত সুধিছে? এই পেপাৰখনত ফক আৰ্ট বা ফক কালচাৰৰ লগত জড়িত বহুতখিনি প্ৰশ্ন আহিছে। চ' হোজাগিৰি এই ফক ডেন্স ফৰ্মটো এইটো ত্ৰিপুৰাৰ লগত আমি কানেক্ট কৰিব পাৰোঁ। ত্ৰিপুৰাত যিসকল ৰিয়াং বা ব্ৰু কমিউনিটি আছে চ' সেইসকলে এই হোজাগিৰি ফেষ্টিভেলটো চেলিব্ৰেট কৰে আৰু তাত হোজাগিৰি নৃত্য তেওঁলোকে পৰিৱেশন কৰে। কুৱেশ্যন নম্বৰ 33ৰ পৰা এইখিনি চি ছেটৰ প্ৰশ্ন, চি ছেটৰ প্ৰশ্নখিনি আমি আন এটা ভিডিঅ'ত ছল্ভ কৰি দিম। চ' আমি পোনপটীয়াভাৱে বাকী যিসমূহ প্ৰশ্ন জি এছ পৰ্চনৰ লগত জড়িত সেইখিনি আমি আগবঢ়াব বিচাৰিছোঁ প্ৰথমে। চ' ইয়াত 47ত আমি পোনপটীয়াকৈ যাওঁ। 47ত সুধিছে যে ক'ল্ড ৱাৰ শীতল যুদ্ধৰ আৰম্ভণি কোন চনত হৈছিল? চ' 1947 চনত অৰ্থাৎ দ্বিতীয় বিশ্বযুদ্ধৰ পৰিসমাপ্তিৰ পৰা 1947ৰ পৰা 1991লৈকে যেতিয়া ইউ এছ এছ আৰ ডিজলিউচন হৈছিল এই টাইম স্পেণ্ডটোত এই ক'ল্ড ৱাৰ চলি আছিল। মূলত দুটা শক্তিৰ মাজত এই যুদ্ধ চলিছিল, সেইটো হৈছে এটা USA ইউনাইটেড ষ্টেটছ অফ আমেৰিকা আৰু আনটো হৈছে USSR ছোভিয়েট ইউনিয়ন। চ' তেওঁলোকৰ মাজত আৰু তেওঁলোকৰ মিত্ৰ শক্তিসমূহৰ মাজত ইনডাইৰেক্ট এই যুদ্ধ চলিছিল। এইটো পোনপটীয়াভাৱে এই দুইখন দেশ যদিও অস্ত্ৰ শস্ত্ৰৰে ইটো সিটোৰ লগত যুদ্ধত সন্মুখীন হোৱা নাছিল কিন্তু বহুখিনি প্ৰক্সি ৱাৰ এই টাইম পিৰিয়ডটোত চলিছিল আৰু সেই প্ৰক্সি ৱাৰবোৰত তেওঁলোকে ইনডাইৰেক্টলি কানেক্টেড হৈ আছিল। দুয়োটা শক্তিয়ে তেওঁলোকৰ নিজস্ব প্ৰভাৱ সমগ্ৰ বিশ্বত বিস্তাৰ কৰিবৰ বাবে এই সময়ছোৱাত ট্ৰাই কৰিছিল আৰু শেষত USSR ডিজলিউচনৰ লগে লগে ক'ল্ড ৱাৰৰ আনুষ্ঠানিকভাৱে পৰিসমাপ্তি ঘটিছিল বুলি বিশ্বাস কৰা হয়। তাৰপিছত এছিয়ান সংস্থাটোৰ কোন চনত গঠন কৰা হৈছিল সুধিছে, এছ'চিয়েচন অফ চাউথ ইষ্ট এছিয়ান নেশ্যনছ। চ' এছিয়ান গঠন হৈছিল ইন দ্য ইয়েৰ 1967, অপশ্যন চি, 1967ৰ আগষ্টত ই গঠন হৈছিল আৰু বেংককত এখন বিশেষ ডেক্লাৰেশ্যন এছিয়ান ডেক্লাৰেশ্যনৰ জৰিয়তে চাইনিঙৰ জৰিয়তে এই সংস্থাটো গঠন হৈছিল। আৰু এছিয়ানৰ হেডকোৱাৰ্টাৰ ক'ত যদি সোধে তেতিয়াহ'লে তাৰ উত্তৰটো হ'ব জাকাৰ্টাত। জাকাৰ্টা ক'ত আছে? ই ইণ্ডোনেছিয়াত আছে। নেক্সট, ইণ্টাৰনেশ্যনেল য়োগা ডে আন্তৰ্জাতিক যোগ দিৱস কোন তাৰিখে চেলিব্ৰেট কৰা হয় সুধিছে। চ' 21 জুন তাৰিখে ইণ্টাৰনেশ্যনেল য়োগা ডে চেলিব্ৰেট কৰা হয়। 2015 চনৰ পৰা এই ইণ্টাৰনেশ্যনেল য়োগা ডে চেলিব্ৰেট হৈ আহিছে আৰু 2015 চনৰ পৰা UN জেনেৰেল এছেম্বলিয়ে
ইয়াক ৰিকগনাইজ কৰি আহিছে এটা আন্তৰ্জাতিক দিৱস হিচাপে। কাৰেক্ট এনচাৰ হৈছে 21st June। তাৰপিছত 2020 চনৰ গ্ল'বেল হাংগাৰ ইনডেক্স ৰিপৰ্ট মতে ভাৰতৰ পজিশ্যন কি সুধিছে, চ' এইটো শুদ্ধ উত্তৰ হ'ব 94th, কিন্তু এইটো 2020 চনৰে ডাটা সুধিছে। ইতিমধ্যে অক্টোবৰ মাহত 2021 গ্ল'বেল হাংগাৰ ইনডেক্সখন আহিছে আৰু ভাৰতবৰ্ষৰ যি পজিশ্যন সেই পজিশ্যন আৰু নিম্নগামী হৈছে। পূৰ্বৰ 94th পৰা ভাৰতবৰ্ষই বৰ্তমান অৱস্থান গ্ৰহণ কৰিছে 101 সংখ্যক পজিশ্যনত। চ' টোটেল কিমানখন কাণ্ট্ৰিৰ ভিতৰত আছে, 116খন কাণ্ট্ৰি ৰেংকিং কৰা হৈছে আৰু তাৰ ভিতৰত ভাৰতবৰ্ষ 101 সংখ্যত আছে, য'ত নিশ্চয়কৈ অত্যন্ত পৰ পাৰফৰ্মেঞ্চ ভাৰতবৰ্ষৰ এই ক্ষেত্ৰত। তাৰপিছত অসমত বৰ্তমান কিমানখন নেশ্যনেল পাৰ্ক আছে সুধিছে, কিমানখন ৰাষ্ট্ৰীয় উদ্যান। বৰ্তমান অসমত 7খন ৰাষ্ট্ৰীয় উদ্যান হৈছে, ৰিচেণ্টলি 2খন এড হ'ল, সেইখন হৈছে কমে ৰায়মনা, এইখন হৈছে ষষ্ঠ, ই কোকৰাঝাৰত আছে, আৰু দিহিং পাটকাই, সেইখন হৈছে সপ্তম। চ' এই দুখন এডিশ্যনৰ লগে লগে অসমত থকা নেশ্যনেল পাৰ্কৰ সংখ্যা 7খনলৈ বৃদ্ধি পাইছে। তাৰপিছত কোনটো মিলিটাৰী অপাৰেশ্যনৰ জৰিয়তে ইৰাকৰ যি একতান্ত্ৰিক শাসক চৈৰাচাৰী শাসক ছাদ্দাম হুছেইনক কেপচাৰ কৰা হৈছিল সুধিছে। চ' US মিলিটেৰীয়ে ৰেড ডাউন অপাৰেশ্যন, ৰেড ডাউন নামৰ এটা বিশেষ অপাৰেশ্যনৰ জৰিয়তে ইৰাকৰ টিক্ৰিত নামৰ ঠাইখিনি 2003 চনত তেওঁলোকে ছাদ্দাম হুছেইনক এৰেষ্ট কৰিছিল। চ' কাৰেক্ট এনচাৰ ইজ অপশ্যন বি। তাৰপিছত এলাহাবাদৰ যি নতুন নাম প্ৰয়াগৰাজ, সেই প্ৰয়াগৰাজেৰে ইয়াক কোন চনত নামাংকিত কৰা হৈছিল সুধিছে, নতুন নাম এলাহাবাদৰ। চ' এইটো হৈছে 2018 চন, 2018 চনৰ 16 অক্টোবৰ তাৰিখে, অপশ্যন চি শুদ্ধ হ'ব, 2018 চনৰ 16 অক্টোবৰ তাৰিখে এলাহাবাদ চহৰক অফিচিয়েলি প্ৰয়াগৰাজ নামেৰে নামাংকিত কৰা হৈছিল। তাৰপিছত ইয়াত সুধিছে যে যেতিয়াই 9/11 বুলি কোৱা হয়, এই 9/11 বুলি ক'লে কণ্টেম্পৰৰী ৱৰ্ল্ড পলিটিক্সৰ কোনটো বিশেষ কণ্টেক্সটক আমি পইণ্ট আউট কৰোঁ, সেইটো হৈছে অপশ্যন চি, এটেক অন ৱৰ্ল্ড ট্ৰেড চেণ্টাৰ, বিশ্ব বাণিজ্য কেন্দ্ৰত আলকায়দাৰ আৰু বিশেষকৈ ওছামা বিন লাডেনৰ নেতৃত্বত যি এটেক হৈছিল সেই এটেক ৰিকগনাইজ কৰিবৰ বাবে এই 9/11 এই বিশেষ টাৰ্মটো ব্যৱহাৰ কৰা হয়। তাৰপিছত কুৱেশ্যন নম্বৰ 55ত সুধিছে যে ৱৰ্ল্ড কাউন্সিল অফ ইণ্ডিজিনিয়াছ পিপল, যাক চমুকৈ WCIP বুলি কোৱা হয়, চ' ইয়াৰ গঠন কোন চনত হৈছিল। চ' WCIPৰ গঠন হৈছিল ইন দ্য ইয়েৰ 1974 আৰু মূলত বিশ্বৰ যিসমূহ যিসমূহ ইণ্ডিজিনিয়াছ কমিউনিটি আছে, অৰিজিনেল পিপুলসকলৰ ৰাইটছৰ বাবে এই সংস্থাটো গঠন কৰা হৈছিল, কিন্তু পৰৱৰ্তী সময়ত ইয়াক ভংগ কৰি দিয়া হৈছিল ইন দ্য ইয়েৰ 1996 ইণ্টাৰনেল কনফ্লিক্টৰ কাৰণে ইয়াৰ ডিজলিউশ্যন হয় পৰৱৰ্তী সময়ত। তাৰপিছত UNHRC ৰ ফুল ফৰ্মটো সুধিছে, UNHRC ৰ ফুল ফৰ্মটো হৈছে ইউনাইটেড নেশ্যনছ হিউমেন ৰাইট কাউন্সিল, অপশ্যন এ। তাৰপিছত কুৱেশ্যন নম্বৰ 57ত সুধিছে যে ফাৰ্ষ্ট ইণ্ডিয়ান আমেৰিকান টু হোল্ড দ্য অফিচ অফ এছ'চিয়েট এটৰ্নি জেনেৰেল ইন দ্য USA, চ' তেওঁ হৈছে অপশ্যন চি, বনিতা গুপ্তা। চ' ইতিমধ্যে কমলা হেৰিছৰ বিষয়ে আমি জানো, প্ৰথম ইণ্ডিয়ান অৰিজিন এগৰাকী মহিলা যি উপৰাষ্ট্ৰপতিৰ দৰে এটা পজিশ্যনত অধিষ্ঠিত হৈছে, ঠিক সেইদৰে প্ৰথম মহিলা যি উপৰাষ্ট্ৰপতি হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ, আৰু সেই বিডেন এডমিনিষ্ট্ৰেশ্যন তাত বহু সংখ্যক ইণ্ডিয়ান অৰিজিন লোকে বিভিন্ন গুৰুত্বপূৰ্ণ পদবীত অধিষ্ঠিত হৈছে, আৰু বনিতা গুপ্তাও হৈছে ফাৰ্ষ্ট ইণ্ডিয়ান আমেৰিকান টু হোল্ড দ্য অফিচ অফ এছ'চিয়েট এটৰ্নি জেনেৰেল ইন দ্য USA। তাৰপিছত ইয়াত সুধিছে যে হুইচ চেণ্ট্ৰেল এছিয়ান কাণ্ট্ৰি হেজ ৰিচেণ্টলি এবলিছ দ্য ডেথ পেনাল্টি, চেণ্ট্ৰেল এছিয়ান কাণ্ট্ৰি ডেথ পেনাল্টি ক'ত এবলিছ কৰিছে, সেইটো হৈছে অপশ্যন বি, কাজাকিস্তান। তাৰপিছত কুৱেশ্যন নম্বৰ 59ত সুধিছে যে কমনৱেলথ গেমছ ফেডাৰেশ্যনৰ পেট্ৰন হিচাপে কাক আমি অভিহিত কৰিব পাৰোঁ, বৰ্তমান কোন হয়, আৰু তেওঁ হৈছে অপশ্যন এ, কুইন এলিজাবেথ দ্বিতীয়। চ' কুইন এলিজাবেথ দ্বিতীয়ক সমগ্ৰ কমনৱেলথ যিটো ফাউণ্ডেশ্যন আছে তাৰ পেট্ৰন হিচাপে আৰু সেই সংক্ৰান্তত অনুষ্ঠিত হোৱা কমনৱেলথ গেমছৰো পেট্ৰন হিচাপে অভিহিত কৰা হয়। তাৰপিছত ইয়াত কুৱেশ্যন নম্বৰ 60ত সুধিছে যে ভূটানে কোন চনত তেওঁলোকৰ প্ৰথম সংবিধানখন গঠনৰ জৰিয়তে পূৰ্বতে চলি অহা যি ৰয়েল ডিক্ৰী আছিল তাক ৰিপ্লেচ কৰিছিল। মূলতঃ ভূটানত কনষ্টিটিউচনেল মনাৰ্কি কোন চনত আৰম্ভ হৈছিল সুধিছে। চ' একজেক্ট চনটো হৈছে 2008 চন। 2008 চনত ভূটানে তেওঁলোকে কনষ্টিটিউচন ইনেক্ট কৰিছিল আৰু লগতে প্ৰথম জেনেৰেল ইলেকশ্যন তাত হৈছিল ভূটানত। চ' 2008টো যিহেতু ইয়াত অপশ্যনত নাই আৰু এনচাৰ কি হ'ব, 2005টো দিয়া আছে। 2005ত আচলতে ড্ৰাফ্ট কনষ্টিটিউচন পাব্লিছ হৈছিল, কিন্তু অফিচিয়েলি ইনেক্ট কৰা হৈছিল 2008তহে। চ' আমাৰ বিবেচনাত একদম শুদ্ধ উত্তৰটোৰ প্ৰশ্নৰ শুদ্ধ উত্তৰ হ'ব লাগে 2008, কিন্তু সেইটো অপশ্যনত নাই। তাৰপিছত কুৱেশ্যন নম্বৰ 61ত সুধিছে যে আগ্ৰা ফৰ্ট কোনে নিৰ্মাণ কৰিছিল। চ' আগ্ৰা ফৰ্ট নিৰ্মাণ কৰিছিল আকবৰে, আৰু এইটো কোন চনত নিৰ্মাণ কৰা হৈছিল, 1565 খ্ৰীষ্টাব্দত ইয়াক নিৰ্মাণ কৰা হৈছিল। তাৰপিছত ইয়াত সুধিছে যে এনচিয়েণ্ট অসমৰ একেবাৰে আটাইতকৈ আৰ্লিয়েষ্ট নৌন ৰজাজন কোন। চ' তেওঁ হৈছে মহিৰংগ দানৱ, দানৱ ডাইনেষ্টিৰ ফাউণ্ডাৰ। তাৰপিছত
নামদাঙত থকা যে শিলৰ সাঁকো, সেই শিলৰ সাঁকো কোনে নিৰ্মাণ কৰিছিল সুধিছে। শুদ্ধ উত্তৰটো হ'ব ৰুদ্ৰ সিংহৰ নেতৃত্বত সেই শিলৰ সাঁকো নিৰ্মাণ কৰা হৈছিল ইন দ্য ইয়াৰ 1703 1703 চনত। আৰু বেংগলৰ পৰা ক্ৰাফ্টছমেন মতাই নি এই সাঁকোখন নিৰ্মাণ কৰা হৈছিল। তাৰপিছত কুৱেশ্যন নম্বৰ 64 সুধিছে যে লোকেল ছেল্ফ গভৰ্ণমেণ্ট ৱাজ ইণ্ট্ৰডিউচ ইন ইণ্ডিয়া ডিউৰিং দ্য পিৰিয়ড অফ হোম, আৰু এইটো হৈছে লৰ্ড ৰিপন ইন দ্য ইয়াৰ 1882 লৰ্ড ৰিপনৰ নেতৃত্বত লোকেল ছেল্ফ গভৰ্ণমেণ্ট বা ছেল্ফ গভৰ্ণমেণ্ট ইনষ্টিটিউচনসমূহৰ আৰম্ভণিৰ দিহা কৰা হৈছিল। আৰু সেইবাবে লৰ্ড ৰিপনক তেওঁক ফাদাৰ অফ ছেল্ফ গভৰ্ণমেণ্ট ইন ইণ্ডিয়া বুলিও অভিহিত কৰা হয়। নেক্সট আমি চাম কুৱেশ্যন নম্বৰ 65। চ' ইয়াত কৈছে যে পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্টটো ব্ৰিটিছ ৰুলাৰসকলে কোন চনত আৰম্ভ কৰিছিল, যিটো বৰ্তমান PWD ডিপাৰ্টমেণ্ট, অসমত ইয়াক লোক নিৰ্মাণ হিচাপে নামাকৰণ কৰা হ'ল। চ' এই PWD ডিপাৰ্টমেণ্টটো লৰ্ড ডেলহাউচি ইয়াক আৰম্ভ কৰিছিল, আৰু এই চনটো কোনটো আছিল ইন দ্য ইয়াৰ 1848। নেক্সট কুৱেশ্যন নম্বৰ 66 ফুলগুৰি বিদ্ৰোহৰ বিষয়ে সুধিছে। ফুলগুৰি আপ্ৰাইজিং যিটো হৈছে অসমত হোৱা প্ৰথম কৃষক বিদ্ৰোহ, সেইটো কোন চনত হৈছিল সুধিছে। আৰু ফুলগুৰি আপ্ৰাইজিং হৈছিল ইন দ্য ইয়াৰ 1861। এই সন্দৰ্ভত আন এটা বিদ্ৰোহৰ বিষয়েও পায় সোধে, সেইটো হৈছে পথৰুঘাট কৃষক বিদ্ৰোহ, সেইটো হৈছিল ইন দ্য ইয়াৰ 1894। তাৰপিছত কুৱেশ্যন নম্বৰ 67 সুধিছে যে গান্ধীজীয়ে প্ৰথমবাৰৰ বাবে অসমলৈ কোন চনত তেওঁ ভ্ৰমণ কৰিছিল, আৰু শুদ্ধ উত্তৰটো হৈছে ইন দ্য ইয়াৰ 1921 1921 চনত অসহযোগ আন্দোলনৰ বাণী প্ৰচাৰ কৰিবৰ বাবে মহাত্মা গান্ধীয়ে প্ৰথমবাৰৰ বাবে অসম ভ্ৰমণ কৰিছিল। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ আমন্ত্ৰণ মৰ্মে তেওঁ আহিছিল, আৰু তেওঁ প্ৰায় 25,000 মানুহৰ সন্মুখত তেওঁ এটা খুব বিখ্যাত বক্তৃতা দিছিল, আৰু সেই বক্তৃতাটো অসমীয়ালৈ ট্ৰেঞ্চলেট কৰিছিল তৰুণৰাম ফুকনে। আৰু মহাত্মা গান্ধীৰ বিষয়ে এই সন্দৰ্ভত আৰু এটা প্ৰশ্ন আহে যে তেওঁ কেইবাৰ অসমলৈ আহিছিল, সেইটো হৈছে 4 তেওঁ টোটেল আহিছিল ইন দ্য ইয়াৰ 1921, তাৰপিছত ইন দ্য ইয়াৰ 1926 এইটো পাণ্ডু অধিৱেশনত ভাগ ল'বৰ বাবে আহিছিল, তাৰপিছত আহিছিল ক্ৰমে 34 আৰু শেষৰ বাৰৰ বাবে আহিছিল ইন দ্য ইয়াৰ 1946। তাৰপিছত ইয়াত সুধিছে যে অসমৰ পৰা পাব্লিছ হোৱা প্ৰথম দৈনিক কাকতখন কি, বাতৰি কাকতখন, আৰু এইটো হৈছে দৈনিক বাতৰি, অপশ্যন ডি। দৈনিক বাতৰি এখন পাব্লিছ কৰিছিল শিৱপ্ৰসাদ বৰুৱাই, আৰু তেওঁ ঠেঙালত অৱস্থিত যিটো ৰেচিডেঞ্চ সেইটোৰ পৰাই ইয়াক পাব্লিছ কৰিছিল। সেই ঠেঙাল ৰেচিডেণ্টটোক বৰ্তমান ঠেঙাল মেনৰ বুলি কোৱা হয়, এটা খুব বিখ্যাত যোৰহাটৰ টুৰিষ্ট লোকেশ্যন। চ' এই দৈনিক বাতৰিৰ প্ৰথম সম্পাদনা কোনে কৰিছিল, নীলমণি ফুকনে। তাৰপিছত হেম সৰস্বতী কোনজন ৰজাৰ ৰাজসভাত তেওঁ এগৰাকী কোৰ্ট পয়েট আছিল সুধিছে। হেম সৰস্বতী দুৰ্লভ নাৰায়ণ, কমতাৰ ৰজা দুৰ্লভ নাৰায়ণৰ ৰাজসভাত তেওঁ কোৰ্ট পয়েট আছিল। আৰু হেম সৰস্বতী কিহৰ কাৰণে বিখ্যাত, তেওঁ পাক শংকৰী যুগৰ এগৰাকী বিখ্যাত কবি, আৰু তেওঁৰ দ্বাৰা ৰচিত প্ৰহ্লাদ চৰিত যিটো হৈছে অসমীয়া ভাষাৰ আৰ্লিয়েষ্ট নন পয়েটিক ৱৰ্ক, চ' সেই প্ৰহ্লাদ চৰিতৰ ৰচক হিচাপেও তেওঁ বিখ্যাত। তাৰপিছত কুৱেশ্যন নম্বৰ 70 কৈছে যে কোনগৰাকী ৰজাক বুঢ়া ৰজা বুলি কোৱা হয়। চ' বুঢ়া ৰজা বুলি প্ৰতাপ সিংহক কোৱা হয়। কিয় কোৱা হয়, কাৰণ তেওঁৰ কৰোনেশ্যন হৈছিল এট ইজ এইজ 56 নহয়, সম্ভৱতঃ 58। চ' 58 বয়সত ৰাজপাটত বহাৰ বাবে তেওঁক বুঢ়া ৰজা বুলি কোৱা হৈছিল। কিন্তু প্ৰতাপ সিংহৰ শাসনকাল খুব গুৰুত্বপূৰ্ণ এডমিনিষ্ট্ৰেটিভ পইণ্ট অফ ভিউৰ পৰা, কিয়নো বৰবৰুৱা আৰু বৰফুকন এই দুটা বিশেষ পদবী এই প্ৰতাপ সিংহৰ সময়তেই এইকেইটা সৃষ্টি হৈছিল। চ' এইটো প্ৰায় আহে যে বৰবৰুৱা আৰু বৰফুকন কোনজন ৰজাৰ সৃষ্টি আছিল, সৃষ্টি কৰা দুটা পদবী আছিল। তাৰপিছত কুৱেশ্যন নম্বৰ 71 ইয়াত সুধিছে যে মেগনা কাৰ্টা বুলি ভাৰতীয় এডুকেশ্যনৰ মেগনা কাৰ্টা বুলি কাক অভিহিত কৰা হয়, আৰু উটছ ডেছপাটছক মেগনা কাৰ্টা বুলি কোৱা হয়। এই উটছ ডেছপাটছ 1854 ইয়াক প্ৰিপেয়াৰ কৰিছিল চাৰ্লছ উটছে, আৰু তেওঁ এই চাৰ্লছ উটছ আৰু তেওঁ এই ডেছপাটছখন কালে পঠাইছিল, সেই সময়ত ভাৰতবৰ্ষৰ গভৰ্ণৰ জেনেৰেল লৰ্ড ডেলহাউচিলৈ এই উটছ ডেছপাটছখন তেওঁ পঠাইছিল। তাৰপিছত গৌতম বুদ্ধৰ জন্ম ঠাইটো কি সুধিছে, গৌতম বুদ্ধৰ জন্মৰ লগত জড়িত যিটো ঠাই সেইটো হৈছে অপশ্যন এত উল্লেখিত লুম্বিনী। তাৰপিছত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰথম ছেশ্যনটো ক'ত হৈছিল সুধিছে, কোনে প্ৰিচাইড কৰিছিল সুধিছে, সেইটো হৈছে উমেশ চন্দ্ৰ বেনাৰ্জী 1885 এলেন অক্টোভিয়ান হিউম নামৰ ব্ৰিটিছ এডমিনিষ্ট্ৰেটৰগৰাকীৰ পৃষ্ঠপোষকতাত ভাৰতীয় জাতীয় কংগ্ৰেছৰ গঠন হৈছিল। আৰু প্ৰথম অধিৱেশনটো ক'ত হৈছিল, বম্বেত হৈছিল, আৰু এই বম্বে অধিৱেশনৰ সভাপতিত্ব কৰিছিল উমেশ চন্দ্ৰ বেনাৰ্জীয়ে, তেওঁ আছিল INC-ৰ প্ৰথমগৰাকী প্ৰেচিডেণ্ট। তাৰপিছত কুৱেশ্যন নম্বৰ 74 সুধিছে যে প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা ভাৰতবৰ্ষই কোন চনত এক্সিকিউট কৰিছিল, সেইটো হৈছে ইন দ্য ইয়াৰ 1951 1951 চনত প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা আৰম্ভ হৈছিল। এই 5-year প্লেনসমূহ জৱাহৰলাল নেহৰুৱে আৰম্ভ কৰিছিল, আৰু নেহৰুৱে সেই সময়ৰ USSRৰ যি পঞ্চবাৰ্ষিক পৰিকল্পনা তাৰ পৰা ইনস্পায়াৰ হৈ তেওঁ এই পঞ্চবাৰ্ষিক পৰিকল্পনাৰ কনচেপ্টটো ভাৰতবৰ্ষতো ইমপ্লিমেণ্ট কৰিছিল।
তাৰপিছত নেশ্যনেল ডেভেলপমেণ্ট কাউন্সিল NDC এইটো কোন চনত ছেট আপ কৰা হৈছিল সুধিছে। চ' NDC ছেট আপ কৰা হৈছিল 1952 আৰু ভাৰতবৰ্ষৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু ইয়াৰ প্ৰথম সভাপতিত্ব কৰিছিল। এই NDC গঠন হৈ আছে প্ৰাইম মিনিষ্টাৰ, ইউনিয়ন কেবিনেট মিনিষ্টাৰ, তাৰপিছত সকলো ৰাজ্যৰ CM, তাৰপিছত ইউনিয়ন টেৰিটৰীসমূহৰ ৰিপ্ৰেজেণ্টেটিভসমূহৰ জৰিয়তে ই গঠন হৈ আছে। তাৰপিছত কুৱেশ্যন নম্বৰ 76ত সুধিছে যে কাৰেঞ্চি ইছ্যু কৰিবৰ বাবে একমাত্ৰ অথৰিটি কোনটো সংস্থাৰ থাকে, আৰু সেইটো হৈছে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া। RBIৰ একমাত্ৰ ক্ষমতা থাকে কাৰেঞ্চি ইছ্যু কৰিবৰ কাৰণে, কিন্তু এই ক্ষেত্ৰত এটা এক্সেপশ্যন আছে, সেইটো হৈছে 1 ৰুপী নোটটোৰ ক্ষেত্ৰত। 1 ৰুপী নোটটো ফাইনেন্স মিনিষ্ট্ৰীয়ে ইয়াক ইছ্যু কৰে আৰু তাত কাৰ স্বাক্ষৰ থাকে, তাত ফাইনেন্স ছেক্ৰেটাৰীৰ স্বাক্ষৰ থাকে, আৰু এই 1 ৰুপী নোটটোক বাদ দি বাকী সকলোখিনিতে RBIৰ গভৰ্নৰৰ ছিগনেচাৰ থাকে। নেক্সট কুৱেশ্যন নম্বৰ 77ত কৈছে যে 14 প্ৰাইভেট বেংকছ অফ ইণ্ডিয়া were nationalized in year. So 14টা প্ৰাইভেট বেংকক কোন চনত নেশ্যনেলাইজ কৰা হৈছিল, ইন দ্য ইয়াৰ 1969। তাৰ ভিতৰত পঞ্জাৱ নেশ্যনেল বেংক, চেণ্ট্ৰেল বেংক অৱ ইণ্ডিয়া, আলাহাবাদ বেংক, বেংক অৱ বৰোদা, চ' এনেকুৱা ধৰণৰ বিখ্যাত বেংক কিছুমানো আছে, আৰু সেই বেংকসমূহক 1969 চনত নেশ্যনেলাইজ কৰা হৈছিল। তাৰপিছত কুৱেশ্যন নম্বৰ 78ত সুধিছে যে ৰেট অফ ইণ্টাৰেষ্ট চাৰ্জ বাই RBI ফ্ৰম ইটছ ক্লায়েণ্টছ অন দেয়াৰ শ্বৰ্ট টাৰ্ম বৰোয়িং ইজ কল্ড। এতিয়া যেতিয়া RBIয়ে বেংকসমূহক টকা ধাৰলৈ দিয়ে, তেতিয়া যিটো সুতৰ হাৰ থাকে তাক ৰেপ' ৰেট বুলি কোৱা হয়। এই ৰেপ' ৰেট বৰ্তমান 4%ত ফিক্স কৰা আছে। যেতিয়া RBIয়ে বেংকসমূহৰ পৰা লয়, RBIয়ে বেংকসমূহক যদি দিয়ে তেতিয়াহ'লে সেইটো হয় ৰেপ' ৰেট, কিন্তু বেংকসমূহৰ পৰা যদি RBIয়ে ধাৰলৈ লয় তেতিয়া তাক আকৌ কোৱা হয় ৰিভাৰ্ছ ৰেপ' ৰেট। আৰু ইয়াত দুটা বস্তু আছে, CRR আৰু SLR। CRR মানে হৈছে কেছ ৰিজাৰ্ভ ৰেচিঅ', চ' এইটো হৈছে এটা নিৰ্দিষ্ট সংখ্যক, এটা নিৰ্দিষ্ট পাৰ্চেণ্টেজ অফ কেছ প্ৰত্যেক বেংকেই RBIৰ ওচৰত ডিপ'জিট কৰি ৰাখিব লাগে, সেইটো কাৰণে তাক কেছ ৰিজাৰ্ভ ৰেচিঅ' বুলি কোৱা হয়। আৰু SLR মানে হৈছে ষ্টেচুৰী লিকুইডিটি ৰেচিঅ'। বেংকসমূহে তেওঁলোকৰ এটা নিৰ্দিষ্ট সংখ্যক এমাউণ্ট, সেইটো লাগে কেছতেই হওক বা লিকুইড এছেট বা গভৰ্ণমেণ্ট ছিকিউৰিটিৰ নামতে হওক, তেওঁলোকে তেওঁলোকৰ বেংকসমূহত লিকুইড হিচাপে, লিকুইড ফাণ্ড হিচাপে জমা ৰাখিব লাগে, সেইটোক SLR বুলি কোৱা হয়। আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব ৰেপ' ৰেট। তাৰপিছত SEBIৰ ফুল ফৰ্মটো সুধিছে, SEBIৰ ফুল ফৰ্মটো হৈছে ছিকিউৰিটিজ এণ্ড এক্সচেঞ্জ বৰ্ড অৱ ইণ্ডিয়া, অপশ্যন এটো শুদ্ধ। তাৰপিছত প্ৰধানমন্ত্ৰী জনধন যোজনা কোন চনত লঞ্চ কৰা হৈছিল, কোন চন কোন মাহ দুইটা সুধিছে। চ' 2014 চনত ইয়াক লঞ্চ কৰা হৈছিল, 2014 চনৰ আগষ্ট মাহত, অপশ্যন বিটো শুদ্ধ। তাৰপিছত প্ৰাইম ফাংচন অফ দ্য ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া কি হয় সুধিছে। চ' যিটো ফাইনেন্স কমিশ্যন আছে, বিত্তীয় আয়োগ, বিত্তীয় আয়োগ ভাৰতবৰ্ষৰ মূল তেওঁলোকৰ কাৰ্য হৈছে ডিষ্ট্ৰিবিউচন অফ ৰেভিনিউ বিটুইন ইউনিয়ন এণ্ড ষ্টেট, কেন্দ্ৰ আৰু ৰাজ্যসমূহৰ মাজত আয়ৰ ভাগ বিতৰণ কৰাটো হৈছে তেওঁলোকৰ মুখ্য কৰ্তব্য। ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া ইয়াক Article 280, এইটো গুৰুত্বপূৰ্ণ, কেতিয়াবা সোধে যে ফাইনেন্স কমিশ্যনৰ লগত জড়িত আৰ্টিকলটো কি, Article 280ৰ আণ্ডাৰত ইয়াক প্ৰেচিডেণ্টে কনষ্টিটিউট কৰে। চ' এইটো হৈছে অপশ্যন চি শুদ্ধই প্ৰশ্নটোৰ ক্ষেত্ৰত। নেক্সট কুৱেশ্যন নম্বৰ 82ত যদি আমি চাওঁ, তেতিয়াহ'লে এটা বিশেষ উক্তিৰ কথা ইয়াত কৈছে, খুবেই কমন যে মোক তেজ দিয়া মই স্বাধীনতা দিম, এই উক্তিটো কোনে কৈছিল, সেইটো হৈছে বিখ্যাত স্বাধীনতা সংগ্ৰামী সুভাষ চন্দ্ৰ বসু। চ' তেওঁ কৈছিল এই উক্তিটো। তাৰপিছত কুৱেশ্যন নম্বৰ 83 ইয়াত কৈছে যে মেক ইন ইণ্ডিয়া এই ইনিচিয়েটিভটো কোন চনত লঞ্চ কৰা হৈছিল। চ' প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন BJP চৰকাৰৰ এটা ফ্লেগশ্বিপ ইনিচিয়েটিভ মেক ইন ইণ্ডিয়া, ভাৰতবৰ্ষক উৎপাদনৰ ক্ষেত্ৰখনত আত্মনিৰ্ভৰশীল কৰাৰ লক্ষ্য আৰম্ভ কৰা এই ইনিচিয়েটিভটো 2014 চনত লঞ্চ হৈছিল। তাৰপিছত লোকমান্য বুলি কাক কোৱা হয় সুধিছে, লোকমান্য বুলি বাল গংগাধৰ তিলকক কোৱা হয়, এই উপাধিৰে তেওঁক, এই অভিধাৰে তেওঁক বিভূষিত কৰা হৈছে, অপশ্যন বি শুদ্ধ হ'ব। তাৰপিছত ভীমৰ ফুল ফৰ্মটো কি সুধিছে, ভীম মানে হৈছে, এইটো হৈছে এটা ইণ্টাৰফেচ, UPI ইণ্টাৰফেচ। চ' ভীমৰ ফুল ফৰ্মটো হৈছে ভাৰত ইণ্টাৰফেচ ফৰ মানি, অপশ্যন চি শুদ্ধ। ৰিচেণ্টলি ভাৰতবৰ্ষৰ লগতে ভূটানেও এই ভীম ইণ্টাৰফেচটো ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে আৰু নিউজত আহিছিলে। চ' ভীমৰ ফুল ফৰ্ম হৈছে ভাৰত ইণ্টাৰফেচ ফৰ মানি। তাৰপিছত ইয়াত কৈছে যে গভৰ্ণমেণ্ট ছাৰ্ভিচসমূহ ইনফৰমেশ্যন টেকনলজিৰ প্ৰয়োগৰ জৰিয়তে যেতিয়া ডেলিভাৰ কৰা হয় তেতিয়া তাক কি বুলি কোৱা হয়, সেইটো হৈছে ই গভৰ্ণেন্স, অপশ্যন বিটো শুদ্ধ। তাৰপিছত কোনখন ভাৰতীয় ৰাজ্যই ফেচিয়েল ৰিকগনিশ্যন ছফ্টৱেৰ ব্যৱহাৰ কৰিছে প্ৰথমবাৰৰ বাবে গোটেই দেশৰ ভিতৰতে ইন লোকেল বডি ইলেকশ্যন,
সো এইটো শুদ্ধ উত্তৰটো হৈছে তেলেংগানা। তেলেংগানাই পৰীক্ষামূলকভাৱে তেওঁলোকৰ ছিলেক্টেড 10টা পলিং ষ্টেচনত এটা পাইলট প্ৰজেক্ট হিচাপে তেওঁলোকৰ ষ্টেট ইলেকশ্যন কমিশ্যনে এই ফেচিয়েল ৰিকগনিশ্যন ছফ্টৱেৰটো আৰম্ভ কৰিছে। তাৰপিছত ইণ্ডিয়ান অৰিজিন কোভিড 19 ভেকচিন কোনটো হয় সুধিছে। সো কোভেক্সিনটো হৈছে ইণ্ডিয়ান অৰিজিন কোভিড 19 ভেকচিন হয়, আৰু ইয়াত যিটো স্পুটনিক 5 আছে এইটো হৈছে ৰাছিয়াৰ, আৰু যিটো জাইকভ ডি আছে এইটো জাইডিছ কেডিলা নামৰ যিটো অৰ্গেনাইজেশ্যন সো তেওঁলোকে নিৰ্মাণ কৰা কোভিডৰ ভেকচিন। তাৰপিছত কুৱেশ্যন নম্বৰ 89ত কৈছে যে ৰিচেণ্টলি হিন্দীত ইমেইল এড্ৰেছ এখন ইণ্ডিয়ান ষ্টেটে লঞ্চ কৰিছে তেওঁলোকৰ আৱাসীসকলৰ বাবে, সেই ষ্টেটখন কি হয়। শুদ্ধটো হৈছে ৰাজস্থান, আৰু তাৰ ফৰ্মেটটো এনেকুৱা ধৰণৰ হ'ব নেম এট দ্য ৰেট ৰাজস্থান ডট ভাৰত। চ' এইটো ফৰ্মেটত তেওঁলোকে এই দেৱনাগৰী স্ক্ৰিপ্টত এই ইমেইল এড্ৰেছটো তেওঁলোকে লঞ্চ কৰিছে। তাৰপিছত ইছৰোৰ হেডকোৱাৰ্টাৰ ক'ত অৱস্থিত সুধিছে, এইটো সহজ প্ৰশ্ন প্ৰায়ে আহে। বেংগালুৰুত ইছৰোৰ হেডকোৱাৰ্টাৰ অৱস্থিত। তাৰপিছত চিবিটিৰ ফুল ফৰ্মটো কি সুধিছে, চিবিটিৰ ফুল ফৰ্মটো হৈছে কম্পিউটাৰ বেছ ট্ৰেইনিং, অৰ্থাৎ অপশ্যন বিটো শুদ্ধ। তাৰপিছত 92ত ইউপিআইৰ কথা কৈছে, ইতিমধ্যে ভাৰত ওপৰত ভীমৰ কথা কওঁতে, ভাৰত ইণ্টাৰফেচৰ কথা কওঁতে ইউপিআই ৱৰ্ডটো কৈছিলোঁ। ইউপিআই মানে হৈছে ইউনিফাইড পে'মেণ্ট ইণ্টাৰফেচ, অপশ্যন বিটো শুদ্ধ হ'ব। তাৰপিছত কুৱেশ্যন নম্বৰ 93, চ' 93ত সুধিছে যে নেনো টেকনলজি কিহৰ অধ্যয়ন হয়। নেনো টেকনলজি ইজ দ্য ষ্টাডি অফ হোৱাট, সেইটো হৈছে স্মল স্কেল যিসমূহ পাৰ্টিকল থাকে সেইসমূহৰ ডিজাইন, কেৰেক্টাৰিষ্টিক আৰু ষ্ট্ৰাকচাৰ, চ' সেইসমূহৰ অধ্যয়নেই হৈছে নেনো টেকনলজি। 94ত কৈছে যে ফৰ্মুলেশ্যন, কোঅৰ্ডিনেশ্যন এণ্ড প্ৰমোশ্যন অফ বায়'মেডিকেল ৰিচাৰ্চৰ কাৰণে ভাৰতবৰ্ষৰ এপেক্স বডিটো কি, শীৰ্ষতম সংস্থাটো কি, সেইটো হৈছে অপশ্যন চিত উল্লেখিত ICMR, ইণ্ডিয়ান কাউন্সিল ফৰ মেডিকেল ৰিচাৰ্চ। তাৰপিছত মাৰুতি কোম্পানীয়ে লঞ্চ কৰা এখন খুব বিখ্যাত কাৰ আছিল মাৰুতি জেনখন। চ' সেই জেন টাৰ্মটোৰ ফুল ফৰ্মটো কি সুধিছে, সেইটো হৈছে জিৰ' ইঞ্জিন নইজ, অপশ্যন এ শুদ্ধ। তাৰপিছত ষ্টাৰ্টআপ ইণ্ডিয়া, এইটো বৰ্তমান চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এটা ইনিচিয়েটিভ, সেইটো কোন চনত লঞ্চ কৰা হৈছিল। চ' ষ্টাৰ্টআপ ইণ্ডিয়া লঞ্চ কৰা হৈছিল ইন দ্য ইয়েৰ, অপশ্যন বি 2015, 2015 চনৰ স্বাধীনতা দিৱসৰ দিনা ষ্টাৰ্টআপ ইণ্ডিয়া কেম্পেইনটো লঞ্চ কৰা হৈছিল। তাৰপিছত ইয়াত সুধিছে যে বাই বাৰ্থ, বাই ডিচেণ্ট, বাই ৰেজিষ্ট্ৰেশ্যন আৰু বাই এক্সাৰচাইজিং ৰাইট টু ভোট, এই চাৰিটাৰ ভিতৰত কোনটোৰ জৰিয়তে ইণ্ডিয়ান চিটিজেনশ্বিপ একুৱাৰ কৰিব নোৱাৰি এজ পাৰ চিটিজেনশ্বিপ এক্ট 1955, আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন D, by exercising right to vote. তাৰপিছত 98ত খুব সহজ প্ৰশ্ন এটা সুধিছে, প্ৰায়ে আহে, চেকুলাৰ শব্দটো কনষ্টিটিউশ্যনত কোনটো এমেণ্ডমেণ্টৰ জৰিয়তে তাত এড কৰা হৈছিল, সেইটো হৈছে 42nd এমেণ্ডমেণ্ট। চ' প্ৰিএম্বলটো এতিয়ালৈকে মাত্ৰ সেই এবাৰেই সংশোধন হৈছে, আৰু চেকুলাৰ, ছ'চিয়েলিষ্ট আৰু ইণ্টিগ্ৰিটি এই তিনিটা ৱৰ্ড বিশেষভাৱে প্ৰিএম্বলত এই সংবিধান সংশোধনীৰ জৰিয়তে এড কৰা হৈছিল। তাৰপিছত এই চাৰিটাৰ ভিতৰত কোনটো এটা ফাণ্ডামেণ্টেল ৰাইট নহয় সুধিছে। ৰাইট টু ইকুৱেলিটি এইটো হয়, ফ্ৰীডম এইটো হয়, কনষ্টিটিউশ্যনেল ৰিমেডি এইটো হয়, ৰাইট টু প্ৰপাৰ্টি এইটো অৰিজিনেলি আছিলে কিন্তু এতিয়া নাই, ইয়াক 308 এটা কনষ্টিটিউশ্যনেল ৰাইটলৈ পৰিৱৰ্তিত কৰা হৈছে, আৰু 44th এমেণ্ডমেণ্টৰ জৰিয়তে ইয়াক ফাণ্ডামেণ্টেল ৰাইটছৰ কেটেগৰীৰ পৰা এবলিছ কৰা হৈছিল। আৰু শেষৰ প্ৰশ্নটো হৈছে যে ৰাইট টু এডুকেশ্যন, শিক্ষাৰ অধিকাৰ, এইটো কোনটো আৰ্টিকলৰ আণ্ডাৰত এটা ফাণ্ডামেণ্টেল ৰাইট হয়, মৌলিক অধিকাৰ হয়, সেইটো হৈছে আৰ্টিকল 21A, 86th এমেণ্ডমেণ্ট 2002ৰ 86 সংখ্যক সংশোধনীৰ জৰিয়তে 21A এই পৰ্চনটো এড কৰা হৈছিল সংবিধানত, আৰু শিক্ষাৰ অধিকাৰক এটা ফাণ্ডামেণ্টেল ৰাইটছলৈ কনভাৰ্ট কৰা হৈছিল। গতিকে আশা কৰোঁ আপোনালোক উপকৃত হৈছে ভিডিঅ'টো চাই। কুৱেশ্যন ষ্টেণ্ডাৰ্ডখিনি যথেষ্ট ভাল আছিল জুনিয়ৰ ইঞ্জিনিয়াৰ পোষ্টৰ হিচাপত, আৰু আশা কৰোঁ আপোনালোক উপকৃত হৈছে। এডিশ্যনেল ইনফৰমেশ্যনখিনিও সহায় কৰিব নিশ্চয়। গতিকে চাই থাকিব ই ঘূৰিপাত। ধন্যবাদ, শুভৰাত্ৰি।